দুশো তো অযুত হপন, বুকুত আকাশ চোয়ার হেঁপাহ, পেংলৈ ডাহরৰ দেশত পূজাৰ সংগ্রামী যাত্রা। এয়াই পূজা, পূজা বৰগোহাঁই। ডিব্ৰুগড় বিশ্ববিদ্যালয়ের ইতিহাস বিভাগের স্নাতকোত্তরৰ ছাত্রী, হাতত পেংলৈ সদায় নাহৰৰ দেশলৈ আহে পূজা। 2015 চন কর্কট রোগত আক্রান্ত হৈছিল পূজা। কাটি পেলাবলগীয়া হল পূজার এখন ভরি, আর তেতিয়াৰ পৰাই এইদৰে পেংলৈ জীবন সংগ্রাম অব্যাহত রাখিছে পূজা বৰগোহাঁয়ে। মই কলেজত থকাৰ সময়তে থার্ড সেমিস্টাৰত পঢ়ি থাকোঁতে কর্কট রোগত আক্রান্ত হৈছিলোঁ। আমার ঘৰৰ আর্থিক অবস্থা তেনেই দুর্বল, সেই সময়ত ওচর চুবুরিয়া মিতিৰ কুটুম স্কুল কলেজ সকলো ফালৰ পৰাই আর্থিকভাবে যথেষ্ট সাহায্য আগবঢ়াইছিল। পূজাৰ মন আগৰ দৰে দুখন ভৰিৰে খোজ কঢ়াৰ, কিন্তু অপাৰক যে পিতৃ-মাতৃ, চৰকাৰী সংস্থাপন নথকা পিতৃ-মাতৃয়ে চিকিৎসা ব্যয় বহন কৰি কৰি ভাগৰি পৰিছে বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানলৈ তাতবাতি কৰি কৰি, কিন্তু ভাগৰা নাই পূজা। 15 চনৰ ডিচেম্বৰ 18 তাৰিখে এই ভৰিটো গুৱাহাটী বিবৰুৱা কেঞ্চাৰ হস্পিটেলত ভৰিটো নাইকিয়া কৰিবলগীয়া হ'ল। তাৰপিছত আৰু এতিয়া আমি চেকআপত গৈ থাকিব লাগে। আমাৰ ঘৰৰ আৰ্থিক অৱস্থাও একেবাৰে শোচনীয় মানে, আৰু কাৰো আমাৰ চাকৰি বাকৰি নাই। চৰকাৰক মই অনুৰোধ কৰিছোঁ যাতে চৰকাৰে এক দেখি কিবা এটা সংস্থাপন অতি সোনকালে কৰে যেন। পূজাক পুতৌ নালাগে, পূজাক লাগে আত্মবিশ্বাস বৰ্তাই ৰখাৰ উৎসাহবাণী, লাগে আপোনাৰ প্ৰাৰ্থনা। কেমেৰা পাৰ্চন দিনেশৰ সহযোগত ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁইৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।